কাছিজু নাকৰ জুনবিলৰ পাৰত আজি ঐতিহাসিক গোভাদেউজাৰ জুনবিল মেলা আৰু যিহেতু আজিৰ পৰা অনুষ্ঠিত হৈছে এই জুনবিল মেলা আৰু এই মুহূৰ্তত জুনবিল মেলাৰ বাকৰিত আমি উপস্থিত আছোঁ আৰু মোৰ সৈতে উপস্থিত আছে ধনজিৎ আৰু ধনজিত মই আজি ইশান নিউজৰ দৰ্শকসকলক দেখুৱাই যাবলৈ চেষ্টা কৰিম তে জুনবিলৰ বাকৰিৰ পৰা প্ৰতিটো দৃশ্য আৰু এই মুহূৰ্তত আমি দেখাবলৈ চেষ্টা কৰিম যিহেতু জুনবিল বুলিলেই তাৰ প্ৰধান বৈশিষ্ট্যটো হৈছে বিনিময় প্ৰথা আৰু বিনিময় প্ৰথাৰ অবিহনে যেন জুনবিলৰ বাকৰি জীপাল নহয় আৰু যাৰ বাবে নেকি জুনবিলৰ আজি প্ৰথম দিনটোত আহি পাহাৰৰ পৰা উপস্থিত হৈছেহি মামা মামীসকল কাৰণ তেওঁলোকে কাইলৈ যিহেতু বিনিময় প্ৰথা ইয়াত হ'ব আৰু বিনিময় প্ৰথাৰ বাবে ইতিমধ্যে তেওঁলোকে পুৱাতে আজি পুৱাতে মামা মামীসকল পাহাৰৰ পৰা নামি আহিছে আহি ভৈয়ামত জুনবিলৰ বাকৰিত এই মুহূৰ্তত তেওঁলোকে এটি এটি সৰু পজা বনাইছে আৰু সেই পজাৰ তলত তেওঁলোকে বৰ্তমান সময়ত তেওঁলোকে বাস কৰি আছে আৰু তেওঁলোকৰ সৈতে আনিছে বহুত তেওঁলোকৰ থলুৱা সামগ্ৰী আৰু সেই থলুৱা সামগ্ৰীখিনি কালি ভৈয়ামৰ লোকসকলৰ সৈতে তেওঁলোকে বিনিময় কৰিব আৰু এই মুহূৰ্তত আমি স্থানীয় দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিছোঁ খুব সুন্দৰ পৰিৱেশ আৰু ক'ব লাগিব বৰ্তমান সময়ছোৱাত জুনবিলৰ বাকৰি উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে কাৰণ বিভিন্ন দূৰ দূৰণিৰ পৰা লোকসকল আহিছে আৰু লোকাৰণ্য হৈ পৰিছে জুনবিলৰ বাকৰি এই মুহূৰ্তত আমি পোনে পোনে আমি দেখাবলৈ চেষ্টা কৰিছোঁ এই আদা হালধি জালুককে আদি কৰি বিভিন্ন ধৰণৰ সামগ্ৰী তেওঁলোকে আনিছে ইয়াত তেওঁলোকে বিনিময় কৰিব ভৈয়ামৰ লোকসকলৰ সৈতে আৰু ইয়াৰ পৰা যিসকল ভৈয়ামৰ পৰা তেওঁলোকে লৈ যাব পিঠা সান্দহকে আদি কৰি বিভিন্ন ধৰণৰ সামগ্ৰী আৰু তাৰপিছত তেওঁলোকে পাহাৰত গৈ উৰুকা আৰু তেওঁলোকে বিহু পালন কৰিব আমি আমাৰ সৈতে কমিটিবৃন্দ আছে আমি কমিটিবৃন্দৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু এইবাৰ তেওঁলোকে কৰোণা মহামাৰীৰ মাজতে তেওঁলোকে বিভিন্ন কোভিড প্ৰটকল মানি তেওঁলোকে এইবাৰ এই জুনবিল মেলা অনুষ্ঠিত কৰিছে কি ক'ব আজিৰ পৰা যিহেতু জুনবিল মেলা অনুষ্ঠিত হৈছে হয় আজি আমাৰ ঐতিহাসিক জুনবিল মেলা আজিৰ পৰা আৰম্ভ হৈছে ইতিমধ্যে আমাৰ দেখাল শিৱথানত চাকি বন্তি প্ৰজ্বলন শেষ হৈছে দ্বিতীয়তে আপোনাৰ দ্বিতীয় কাৰ্যসূচী হৈছে আপোনাৰ পতাকা উত্তোলন সেইটো হৈছে এতিয়া আমাৰ দুপৰীয়া প্ৰীতিভোজ আছে ৰজাৰ লগত আমাৰ ৰজাৰ বাহ বিষয়ে আজি পৰ্ব ইমানেই আৰু লগতে আজি পাহাৰৰ মামা মামীসকল এই জুনবিল মেলাস্থলীত উপস্থিত হৈছে যিহেতুকে অহা কাইলৈ বাইছ তাৰিখ আমাৰ যি পাহাৰৰ মামা মামীসকলৰ লগত আমাৰ ভৈয়ামৰ যিবোৰ থলুৱা আছে থলুৱাখিনিত আমাৰ কালি বিনিময় প্ৰথা আছে যিটো বাৰ্তাৰ হয় সেইটো অহাকালি 5 বজাৰ পৰা আৰম্ভ হ'ব লগতে পুৱা 9 বজাত জুনবিল পাৰত জুনবিল বিলত সমূহ গোটেই ৰাইজে সমূহীয়াকৈ মাছ মাৰিব মাছ মৰা পৰ্বৰ লগতে আছে কালি কুকুৰা যুঁজ আছে লগতে আমাৰ 18 গৰাকী তিৱা ৰজা কাইলৈ আমাৰ ৰাজদৰবাৰ বহিব আৰু লগত তাত সেই তিৱা ৰজাসকলক আমাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱ তেখেতে থাকিব তেখেতে আপোনাৰ কি ৰজাসকলক ৰাজভাত্তা প্ৰদান কৰিব অহা কাইলৈ এইবাৰ আপোনালোকে নতুনকৈ সংযোজন ঘটাইছে জুনবিলৰ বাকৰিতে যিহেতু বিভিন্ন বিদেশী পৰ্যটক আহে তেওঁলোকক বাবে থকাৰ ব্যৱস্থাও কৰিছে আপোনালোকে কি ক'ব হয় এইটো এটা এবাৰ নতুন এইবাৰ প্ৰথম পৰ্যায়ক্ষেপ লৈছোঁ এইটো ভাল লাগিছে কাৰণ যিবোৰ নতুন কিছু বহুত দূৰৰ দূৰৰ পৰা পৰ্যবেক্ষক আহে তেওঁলোকে এই বিনিময় পথাটো চাবৰ কাৰণে আহে তেওঁলোকক থকা সুবিধা আমি আগত দিব পৰা নাছিলোঁ কিন্তু এইবাৰ আমি এটা থকা সুবিধা খোৱা বোৱাৰ ব্যৱস্থা আমি ইয়াত কৰি দিছোঁ আৰু লগতে আৰু এটা কথা হৈছে আমাৰ নৰ্থ ইষ্ট জ'ন বুলি এটা কালচাৰ গ্ৰুপ আছে সেই কালচাৰ গ্ৰুপটো এইবাৰ আমাৰ ইয়াত উপস্থিত হ'ব আহি কি ক'ব দাদা এই মুহূৰ্তত এক সুন্দৰ পৰিৱেশ উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে জুনবিলৰ বাকৰি কি ক'ব গোটেই বছৰটো আৰম্ভ আমি জুনবিলৰ পৰাই কওঁ বুলি ক'ব পাৰে আপোনালোকে আৰু জুনবিলটো হোৱাৰ পিছতে আমাৰ মানে গোটেই নতুন বছৰটো আৰম্ভ হয় আৰু বিশেষকৈ আজি আৰম্ভ হৈ গৈছে অলৰেডি আমাৰ এজন বিষয়াই কৈ গৈছে যে পতাকা উত্তোলনৰ লগে লগে আমাৰ জুনবিল আৰম্ভ হৈ গৈছে আৰু পৰ্যায়ক্ৰমে বাকী কাৰ্যক্ৰমবিলাক হ'ব অহা কাইলৈ যেনেকৈ বিনিময় পঠা হ'ব কাইলৈ টোটেলি মুদ্ৰা যিটো আমাৰ ব্যৱস্থা কালিৰ কাৰণে অলপ স্তব্ধ হৈ যাব যিটো আমাৰ পাহাৰ মামামীসকলে যি আপোনাৰ উৎপাদিত সামগ্ৰী আপোনালোকে দেখিছে হালধি কচু আপোনাৰ লাড়ু আপোনাৰ বিভিন্ন ধৰণৰ সামগ্ৰী আনিছে তেখেতসকলে উৎপাদিত সামগ্ৰী আৰু আমাৰ যিসকল ভৈয়ামৰ যিসকল মামামী আছে তেখেতসকলৰ পিঠা পনা আদি কৰি সকলোৱে সুন্দৰভাৱে তেখেতসকলে তৈয়াৰ কৰিছে আৰু সেইবিলাকত তেখেতসকলে বিনিময় কৰি আৰু তেখেতসকলে বজাৰ সমাৰ কৰি কাইলৈ পাহাৰলৈ তেখেতসকলৈ ৰাওনা হ'ব তাৰপৰা পৰ্যায়ক্ৰমে আমাৰ যেনেকৈ আছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আহিব ৰাজভাত্তা প্ৰদান কৰিব তাৰপিছত কাৰ্যক্ৰমে তেনেকৈ তিনিদিনীয়া কাৰ্যসূচীটো আমাৰ চলি যাব নিশ্চয়কৈ শুনিলে তিনিদিনীয়া কাৰ্যসূচী অনুষ্ঠিত কৰিছে জুনবিল মেলা আৰু ক'ব লাগিব নিতুমণি এই মুহূৰ্তত যিহেতু আমি বিনিময় প্ৰথাৰ কথা কৈ আছোঁ বিনিময় প্ৰথা আচলতে জুনবিল মেলাভাগ কেতিয়া পৰা আৰম্ভণি হৈছিল এই কথাটো কোনেও ক'ব নোৱাৰে কিন্তু আনুমানিক 1700 শতাব্দীৰ পৰা এই জুনবিল মেলাভাগ আৰম্ভণি হৈছিল আনুমানিক সেই সময়ছোৱাত আৰু তেতিয়াৰ পৰাই এই জুনবিল মেলা চলি আহিছে বিনিময় প্ৰথা চলি আহিছে আৰু এই মুহূৰ্তত আমি পুনৰবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে পাহাৰৰ মামা মামীসকল পাহাৰৰ পৰা তেওঁলোকে ভৈয়ামলৈ নামি আহিছে আৰু
এই মুহূর্তত তেওঁলোকে এনেদৰে তেওঁলোকে সাজু হৈছে নিজৰ নিজৰ যি বস্তুসমূহ লৈ আনিছে সম্পদসমূহ লৈ আনিছে আনি তেওঁলোকে এনেদৰে জুনবিলৰ বাকৈত তেওঁলোকে ৰখিছে আৰু কাইলৈ যিহেতু পুৱাতে বিনিময় পথা আছে আৰু বিনিময় পথা কাইলৈ পুৱাতে তেওঁলোকে কৰিব ভৈয়ামৰ লোকসকলৰ লগতে কিন্তু এটা উল্লেখনীয় কথা কেৱল এই বিনিময় পথা সম্পদ বা বস্তু তেওঁলোকে বিনিময় কৰাই নহয় যি পাহাৰ আৰু ভৈয়ামৰ লোকসকলৰ মাজত মৰম চেনেহ যি বৰ্তাই ৰাখিবৰ বাবে তেওঁ এই জুনবিল মেলাৰ বাকৈত আজিও যি বিনিময় পথা চলি আহিছে আৰু ক'ব লাগিব এই মুহূৰ্তত উল্লেখনীয় কথাটো যিহেতু এইবাৰ আমাৰ সমিতি বিনয় জনাইছে যে এইবাৰ জুনবিলত এক বিশেষ সংযোজন ঘটাইছে যিহেতু বহু দূৰ দূৰণিৰ পৰা বিদেশী পৰ্যটকসকলক ইয়াৰ পৰ্যটকসকল ইয়ালৈ আহে গতিকে পৰ্যটকসকলক থাকিবলৈ তেওঁলোকে সুবিধা কৰিছে আৰু যাৰ বাবে নেকি মহাবাহু নামৰ এটা সংগঠনে অনলাইনৰ জৰিয়তে তেওঁলোকে বিদেশীসকলক থকাবলৈ ইয়াত অনলাইন বুকিং চলি আছে আৰু ইয়াত ওঠৰ কাইলৈ আহি উপস্থিত হ'ব ওঠৰজনকৈ ৰজাম যিহেতু বিনিময় যিহেতু জুনবিল বুলিলেই গুভা দেউৰজাৰ কথা আহি পৰে গতিকে ওঠৰজনকৈ গুভা দেউৰজাই ইয়াত উপস্থিত হ'ব জুনবিলৰ বাকৈত আৰু উপস্থিত হৈ কাইলৈ ইয়াত উপস্থিত থাকিব আৰু তেওঁলোকক ৰাজভাট্টা প্ৰদান কৰিব অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱে আৰু এই মুহূৰ্তত আমি ক'ব বিচাৰিছোঁ নিতুমণিমতে এয়া হৈছে জুনবিলৰ অস্তিত্ব এয়া হৈছে জুনবিলৰ বাকৰি আৰু জুনবিলৰ বাকৰি বৰ্তমান সময়ত জীপাল হৈ পৰিছে বিভিন্ন দূৰ দূৰণিৰ পৰা লোকসকল আহিছে আৰু বৰ্তমান সময়ত এক লোকে লুকায়ন হৈ যোৱা পৰিৱেশ দেখিবলৈ পোৱা হৈছে।